নমস্কাৰ সকলোকে। ইণ্টাৰনেশ্যনেল ট্ৰাইবেল ফিল্ম ফেষ্টিভেল চাব আহিলোঁ অৰুণাচলত। আহক ভিতৰলৈ এতিয়া সোমাই যাওঁ। জয় বৰুৱা আহি আছে অসমত। জয় বৰুৱাক চাবলৈ আহিলোঁ আমি। অৰুণাচলৰ লোকেল ডান্স হৈ আছে। আপোনালোকৰ অলপ পিছত দেখাই আছোঁ জয় বৰুৱা অসমৰ পৰা আহি আছে গান গাবলৈ। জয় বৰুৱা, আপোনালোকে চিনি পাইছে চাগে এইজনক। ৰাধেশ ফিল্মখনত কৰিছিলে। ৰাধে ভূটানৰ হয়, অৰুণাচলত আহিছে। Thank you.
মই পাহৰা নাই, মই ভগৱান নাই। আমি জয়দা প্ৰগ্ৰেম চালো, কিন্তু অৰুণাচলৰ অকল জয়দাই অসমীয়া গানে গাই থাকিলে, এতিয়া ভাল লাগিলে। আজিলৈ ভিডিঅ'টো ইমানতে সামৰণি পাৰিছোঁ। যদি ভিডিঅ'টো চাই ভাল পালে লাইক শ্বেয়াৰ কৰি দিব।